ઓડીયા પ્રેગનાન્સી ટીપે આપણું સ્વાગત આજે મુખ્ય બતઈવી ગર્ભવતી પ્રાથમિક લક્ષણ વિષય એક સુખદ અનુભૂતિ ગર્ભવતી સપ્તાહરૂ હિ મા ઉપયોુક્ત ધ્યાન મહિલા ગર્ભવતી લક્ષણ તણુ ગર્ભવતી કાર્ય કરી আজি মই আপোনাক এমি কেতী প্ৰাথমিক লক্ষণ বিষয়ে বতাইবি যা দ্বাৰা আপোনাৰ প্ৰেগনেণ্ট হোৱাৰ প্ৰথম সপ্তাহে হি জাৰিব যে আপোনাৰ গৰ্ভৱতী অতি কি না তাৰ চলু জানিবা এই লক্ষণগুড়িক বিষয়ে নম্বৰ ৱান বাৰম্বাৰ পৰী্ৰা লাগিব গৰ্ভৱতী হবাৰ কিছুদিন ভিতৰত শৰীৰৰ হৰমোনাল চেঞ্জেছ যোগ কিডনী দি অধিক ৰক্ত বিশোধন হৈ থাকে এটা শৰীৰৰে অধিক পিছ্ৰা তিয়াৰ হৈ থাকে তে গৰ্ভৱতী হবাৰ কিছুদিনপৰা বাৰম্বাৰ পিছ্ৰা লাগি থাকে তেণু বাৰম্বাৰ পিছ্ৰা লাগিব গৰ্ভৱতী হবাৰ প্ৰাথমিক লক্ষণ হৈ পাৰে নম্বৰ টু ক্লাতি লাগিব গৰ্ভধাৰণ কৰাৰ প্ৰথম আৰু দ্বিতীয় সপ্তাহেৰে শৰীৰৰে প্ৰজেষ্টেৰণ হাৰমনৰ পৰিমাণ বঢ়ি যায় যাফল থকা বা ক্লাতি অনুভৱ হৈ থাকে আৰু দিন চাৰা নিদ লাগু থাকে তুমু যদি আপোনাক অলপ কাম কৰি থকা অনুভৱ হেও তেবে গৰ্ভৱতী হবাৰ লক্ষণ হৈ পাৰে નંબર થ્રી ઋતુસ્રાવ બંધ હેવા ઋતુસ્રાવ બંધ જવા ગર્ભવતી એ સૌ સ્પષ્ટ લક્ષણ બોલી ધરાય તેણુ જી માસિક ધર્મ બંધ જાય ત્યારે ઘરે પ્રેગનાન્સીટ આણી પ્રેગનાન્સી ટેસ્ટ કરવા ઉચિત એ પ્રેગનાન્સી કિટ આપણ અનલાઈન સ્ટોર રૂપીપાર જિંક ભીડીઓર ડેસક્રિપસન દીયા છે નંબર ફોર સ્વભાવે પરિવર્તન હેવા মোড বা স্বভাবের পরবর্তন আসবে গর্ভবতী হওয়ার প্রাথমিক লক্ষণ মধ্যে অন্যতম এই সময় মহিলা মানে কথ কথার চিড়ি যাই স্বভাবের এই পরনার কারণ হে শরীরে হরমোনাল চেঞ্জেস হাওয়া মোড রে পরিবর্তন সমস্ত মহিলা মানুষের অলগা অলগা হয়ে থাকে যেমন কি খারাপ ভাবনা মনার জাগ্রত হওয়া কিছু মহিলা বহু চিন্তিত হয়ে যাই থাকে তেণু এমিটি কিছু লক্ষণ লেখ্যর্ভবতী হওয়ার প্রাথমিক লক্ষণ হয়েপরে নম্বর ফাইভ খাইবাৰ গৰু বাতি হোৱা গৰ্ভধাৰণ কৰিবৰ প্ৰাথমিক অৱস্থাৰে কেতিগু খাদ্যৰ গন্ধৰু মহিলা বাতি লাগি থাকে যথা তেল ভাজি জিনিছ চেণ্ডৱিচাহ কফি ইত্যাদি তুমি এমি কিছু লক্ষণ টে আপোন প্ৰেগনেণ্ট থাই পাৰি নম্বৰ চিক্স স্তন নৰম হোৱা গৰ্ভৱতী হোৱাৰ লক্ষণ আপোনাক স্তনাই গৰ্ভধাৰণ কৰাৰ দ্বিতীয় সপ্তাহেৰে শৰীৰৰে হৰ্মোনাল পৰিৱৰ্তন হৈ থাকে যাফল স্তন সফ্ট হৈ যায় এতিয়া সামান্য দৰজ হৈ থাকে নম্বৰ চেভেন শৰীৰৰ তাপমাত্ৰা বঢ়ি যোৱা প্ৰেগনেন্সি সময়ত শৰীৰৰ তাপমাত্ৰা নৰ্ল তাপমাত্ৰ অধিক হৈ যায় সকালে উঠিলা যদি আপোনাৰ পাতি ভিতৰৰ তাপমাত্ৰা নৰ্ল তাপমাত্ৰ টিকে অধিক হৈ গৰ্ভৱতী হোৱাৰ প্ৰাথমিক লক্ষণ হৈ পাৰে নম্বৰ এইট অল্প রক্তস্রাব হওয়া কিংবা মাংসপেশীরা কুঞ্চন হাওয়া বেড়ে বেড়ে অল্প অল্প রক্তস্রাব হওয়ার গর্ভধারণ করিবার প্রাথমিক লক্ষণ হয়েপরে এই সময় তেটরে মাংসপেশীরা কুঞ্চন অনুভব হয়ে থাকে এর কারণ হচ্ছে গর্ভধারণ পরে ডিম্ব ইউরিটেসর কান্থে সংলগ্ন হয়ে থাকে এই সময়ের অল্প রক্তস্রাব হয়ে থাকে এই রক্তর রঙ্গ বেশি গাঢ় হয়েনায় এবং অল্প দিনপায়ে নম্বর নাইন কোষ্ঠবদ্ধতা হওয়া কোষ্ঠবদ্ধতা গৰ্ভধাৰণৰ প্ৰাথমিক লক্ষণ হৈ পাৰে শৰীৰৰে প্ৰজেষ্টেৰণ হৰ্মোনৰ পৰিমাণ বঢ়ি যাব কাৰণ ক্ষুদ্ৰান্তি খাদ্য ধীৰে ধীৰে পাছ কৰি থাকে যা কোষ্ঠবদ্ধতা কৰি থাকে নম্বৰ টেন মুন্ধিবা গর্ভধারণ করা পরে পরে শরীরের রক্ত প্রবাহ জোর হয়ে যা ফলে সদেড়ে অল্প অল্প মুন্ডবিধা অনুভব হয়ে থাকে যদি এই লক্ষণগুড়ি মধ্যে কোশিবী লক্ষণ আপনার দেখা যায় তবে প্রেগনান্ট আনি ঘরে পরীক্ষা করে তাপরে ডাক্তার সহ পরামর্শ করে আশা করে এই ভিডিওটি আপনার নিশ্চয় পছন্দ আসি পসন্দ আসিলে ভিডিওটি লাইক করবে শেয়ার করবে এবং এমিতি প্রেগনান্ রিলেটেড ভিডিও দেখা মোর এই চ্যানেল সবসক্রাইব করবে धन्यवाद